Hello everyone. Today we are going to do activity 5 from lesson 2, the ant and the grasshopper. So let's start. Activity 5. Anjan, A-N-A-N-J-A-N, Jan, Anjan is a good boy. Anjan ejon bhal lora. He likes to do all his work on time. He likes to do. He kori bhal pai. All his work, tar hokolo kam, on time, homoyot. He tar hokolo kam homoyot kori bhal pai. Read, porha, what Anjan does, Anjane ki kore, do mane kora, yata hoise Anjan does, Anjane kore. During the day, dinor bhagot, ne, during the day, dinot, D-U-R-I-N-G, during. Sao, Anjane ki kore? Dintut 6 a.m. A.M. মানে ৰাতিপুৱাৰ কথাত বুজাইছে তা মানে ৰাতি 12টাৰ পৰা পিছদিনাখন দুপৰীয়া 12টা লৈকে A.M. হয় আৰু দুপৰীয়া 12টাৰ পৰা ৰাতি 12টা লৈকে P.M. হয় ঠিক আছে 6 a.m. মানে ৰাতিপুৱা 6 বজা বুজাইছে I wake up মই শুই উঠো W-A-K-E wake U-P up wake up মানে শুই উঠা মই শুই উঠো 6:15 a.m. ৰাতিপুৱা 6 বাজি 15 মিনিট I brush my teeth b r u s h brush my t w e t h teeth I brush my teeth মই মোৰ দাঁত ঘঁহো 6:30 a.m. ৰাতিপুৱা 6 বাজি 30 মিনিট I have a bath মই গা ধো have a bath মানে গা ধোৱা মই গা ধো 7 a.m. ৰাতিপুৱা 7 বজা আই ইট ব্ৰেকফাষ্ট বি আৰ ই এ কে ব্ৰেক এফ এ এছ টি ফাষ্ট ব্ৰেকফাষ্ট মই ৰাতিপুৱাৰ জলপান খাওঁ ব্ৰেকফাষ্ট মানে জলপান ৰাতিপুৱাৰ জলপান 8 a.m. ৰাতিপুৱা 8 বজা আই গ' টু স্কুল মই স্কুললৈ যাওঁ 3 p.m. 3 বজাত ইয়াতে দেখিছা 12টা বজাৰ পিছত থৈছে দুপৰীয়া 12 বজাৰ পিছত কাৰণে পি এম হৈছে এ এম নোহোৱা হয় পি এম হৈছে দেই 3 পি এম আবেলি 3 বজা আই ৰিটাৰ্ণ আৰ ই টি ইউ আৰ এন ৰিটাৰ্ণ ফ্ৰম স্কুল মই স্কুলৰ পৰা ঘূৰি আহোঁ ৰিটাৰ্ণ হোৱা মানে ঘূৰি অহা 4 পি এম এইটো 12 বজা দুপৰীয়া 12 বজাৰ পিছত আবেলিৰ সময়খিনি বুজাই আছে সেইকাৰণে পি এম আবেলি 4 বজা আই প্লে উইথ মাই ফ্ৰেণ্ডছ মই মোৰ বন্ধুবিলাকৰ লগত খেলোঁ বা বন্ধুসকলৰ লগত খেলোঁ 7 পি এম সন্ধিয়া 7 বজাত আই ষ্টাডি মই পঢ়োঁ এছ টি ইউ ডি ৱাই ষ্টাডি ষ্টাডি মানে পঢ়া মই পঢ়োঁ 9 পি এম ৰাতি 9 বজাত আই গ' টু বেড মই শুবলৈ যাওঁ গ' টু বেড মানে শুবলৈ যোৱা আই গ' টু বেড মই শুবলৈ যাওঁ নাও ৰাইট হোৱাট অঞ্জন দাস every day e v e r y every d a y day every day মানে হদাই now এতিয়া write লিখা what anjan does anjane কি কৰে every day হদাই at 6 am ৰাতিপুৱা 6 বজাত i কি হ'ব ইয়াতে লিখা আছে গুটিখিনি দি দিয়া আছে i কি হ'ব wake up i wake up at 7 am ৰাতিপুৱা 7 বজাত আই ৰাতিপুৱা 7 বজাত কি কৰে আই ইট ব্ৰেকফাষ্ট আই লিখা আছে ইট ব্ৰেকফাষ্ট বুলি লিখিব লাগিব তাৰপিছত কি আছে এট 4 পি এম 4 পি এম ক'ত আছে এইটো 4 পি এম 4 পি এমত কি কৰে আই প্লে উইথ মাই ফ্ৰেণ্ডছ লিখিব লাগিব আই প্লে উইথ মাই ফ্ৰেণ্ডছ এট 9 পি এম ৰাতি 9 বজাত আই কি কৰে 9 বজাত কি কৰে আই গ' টু বেড আই লিখা আছে লিখিব লাগিব গ' টু বেড এছ আই টি চিট ইন পি এ আই আৰ এছ পেয়াৰ্ছ এণ্ড আস্ক এ এছ কে আস্ক য়ৰ পি এ আৰ টি পাৰ্ট এন ই আৰ নাৰ পাৰ্টনাৰ হোৱাট হি অব্লিক শ্বি এই চিনটোক অব্লিক বুলি কয় হি অব্লিক শ্বি ডাজ এভৰি ডে চিট ইন পেয়াৰ্ছ চিট মানে বহা ইন পেয়াৰ্ছ মানে জোৰ জোৰকৈ বা দুজনকৈ এণ্ড আস্ক
আৰু সোধা আস মানে সোধা ইয়োর পার্টনার তোমার লগরিয়াক পার্টনার মানে লগরিয়া হোয়াট হি শি ডাজ হি অব্লিক শি ডাজ তাই হি বা তাই কি করে এটো অব্লিকটো বা বুঝায় বা নতুবা বুঝায় হি বা তাই কি করে এভরিডে সদায় ইউ অ্যান্ড ইয়োর পার্টনার ক্যান ইউজ ইউএসই ইউজ দিস ওয়ার্ডস টু বিগিন BEGIN বিগিন ইচ সেন্টেন্স ইউ অ্যান্ড ইয়োর পার্টনার তুমি আৰু তোমাৰ লগৰিয়াই ক্যান ইউজ দিস ওয়ার্ডস এই শব্দবোৰ ইউজ কৰিব পাৰে বা ব্যৱহাৰ কৰিব পাৰে টু বিগিন ইচ সেন্টেন্সেস বিগিন মানে আৰম্ভ কৰা বা কৰিবলৈ ইচ সেন্টেন্স প্ৰত্যেকটো বাক্য ইয়াতে কেইটামান ওয়ার্ড দি দিছে তোমালোকে এই ওয়ার্ডবিলাক ইউজ কৰিব পাৰা ঠিক আছে ফার্স্ট দিছে ফার্স্ট আই ড্যাশ প্ৰথমতে মই কৰোঁ দেন আই ড্যাশ তাৰপিছত মই কৰোঁ নেক্সট আই ড্যাশ তাৰপিছত মই এইটো কৰোঁ আফটাৰ দেট আই ইয়াৰ পিছত মই এয়া কৰোঁ এইটো জাষ্ট তোমালোকক এটা এক্সাম্পল দি দিছে কৰিবলৈ তোমালোকে বিভিন্ন ধৰণৰ চেণ্টেঞ্চ এইবিলাক নিলিখাকৈও লিখিব পাৰা ঠিক আছে তো ইয়াতে মই নিজৰ ফালৰ পৰা কেইটামান উদাহৰণ কৈ দি আছোঁ তোমালোকে নিজৰ ফালৰ পৰা যিটো ইচ্ছা তোমালোকে তাকে ক'ব পাৰা ফাৰ্ষ্ট আই ৱেক আপ দেন আই ব্ৰাছ মাই টিথ নেক্সট আই হেভ মাই ব্ৰেকফাষ্ট আফটাৰ দেট আই চিট টু ৰিড ঠিক আছে এনেকৈ দিব পাৰা বা তোমালোকে নিজৰ ফালৰ পৰা বিভিন্ন চেণ্টেঞ্চেছ দিব পাৰা ডিয়াৰ ষ্টুডেণ্টছ থেংক ইউ ফৰ ৱাচিং